হেল্ল' বন্ধুসকল, নমস্কাৰ। আজি এই পাপিকেইটা দেখিছে, মোৰ ওচৰত জাৰ্মান চেফাৰ্ডো আছে, কিমান ধুনীয়া ধুনীয়া এয়া দেখিছে। আৰু পোনপ্ৰথমে জনাই দিওঁ যে আপোনালোকক এতিয়া ঠাণ্ডা ছিজন হৈছে, ঠাণ্ডা ছিজনত আপোনালোকে পাপিবোৰ ঠাণ্ডা পাবলৈ নিদিব, ঠাণ্ডা পালে বহুত প্ৰব্লেম হয়গৈ। আপোনালোকে পাৰিলে 100 ৱাটৰ বাল্ব এটা লগাই থ'ব আৰু লগতে কাপোৰ চাপোৰ দি থ'ব, নহ'লে ঠাণ্ডা পালে পকা ঠাণ্ডাটো বহুত বেয়া। আৰু কিবা জানিব থাকিলে মোৰ নম্বৰত কল কৰিব, মোৰ নম্বৰটো আপোনালোকে ডিচক্ৰিপশ্যনত পাই যাব। আৰু এনেকুৱা ধৰণৰ যদি পাপি লাগে তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰিলে হৈ গ'ল, যিকোনো ব্ৰিডৰ পাপি লাগিলে মোৰ নম্বৰত কণ্টেক্ট কৰিলে হৈ গ'ল। সকলো জেগাতে ডেলিভাৰী আছে, মোৰ লোকেশ্যন হ'ল শিৱসাগৰ, ডিমৌ, অসম আৰু নৰ্থ ইষ্টৰ সকলোতে ডেলিভাৰী এভেইলেবল আছে। আপোনালোকে মোক কল কৰিলে হৈ গ'ল, যিকোনো ব্ৰিড, গোল্ডেন ৰেটিভাইভাৰ, জাৰ্মান চেফাৰ্ড, যিকোনো ব্ৰিড লাগিলে মোৰ নম্বৰত কণ্টেক্ট কৰিব, আৰু নৰ্থ ইষ্ট সকলোতে ডেলিভাৰী এভেইলেবল আছে। আৰু এয়া মোৰ লোকেশ্যনটো এয়া দেখিছে, শিৱসাগৰ ডিমৌ, এয়া ড্ৰেগন চেফাৰ্ড কেনেল পেট্ৰপ। আপোনালোকে যদি মোৰ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই লগতে ছাবস্ক্ৰাইব কৰি দিব, আৰু মোৰ ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই লগতে ফ'ল' কৰি দিব। আৰু জাৰ্মান চেফাৰ্ডটো এয়া দেখিছে, আৰু সেয়া জাৰ্মান চেফাৰ্ড, সেইটোৱে ডাঙৰ হৈ এনেকুৱাই হ'বগৈ এইটো জাৰ্মান চেফাৰ্ডৰ। আৰু এনেকুৱা ধৰণৰ পাপি লাগিলে মোৰ নম্বৰত কণ্টেক্ট কৰিব, আৰু গোল্ডেন ৰেটিভাইভাৰৰ পৰা আদি কৰি জাৰ্মান চেফাৰ্ড এইখিনি সকলোবোৰ পাব। আৰু দুই নম্বৰতে আপোনালোকক কৈছোঁ যে আপোনালোকে কেতিয়াও পোৱালিব ঠাণ্ডা পাবলৈ নিদিব, লেটিং চাই থাকিব। আৰু ঠাণ্ডা পালে লেটিংটো এক নম্বৰতে ঢিলা হ'বই, ঠাণ্ডা এতিয়া বহুত ঠাণ্ডা পৰিছে, দেখিছে ঠাণ্ডা মানুহে ৰখিব পৰা নাই, কুকুৰটো বহুত হেৰি হয়, ইয়াত যদি ঠাণ্ডা পাই যায় তাৰপিছত লাহে লাহে বেমাৰ আৰম্ভ হয়। সেইকাৰণে আপোনালোকে ঠাণ্ডা পাব নিদিব, 100 ৱাটৰ বাল্ব এটা ওপৰত লগাই থ'ব, আৰু পাৰিলে কাপোৰ চাপোৰ দি থ'ব, আৰু পকাত থাকিব নিদিব, পকাৰ ঠাণ্ডাটো বহুত বেয়া। এইখিনি ইয়াৰ বিষয়ে আৰু কিবা জানিব থাকিলে মোৰ নম্বৰত কণ্টেক্ট কৰিব। আৰু আপোনালোকে মই কৈয়ে থাকোঁ যে কেনেকৈ কি কৰি ৰখাব লাগে, আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কেনেকৈ পাপি কি কৰি ৰখাব লাগে, কি কৰিব লাগে, সেইখিনি গোটেইখিনি মই যিমানখিনি পাৰোঁ মই যিমানখিনি কৰোঁ সেইখিনি মই নিজে আপোনালোকক কৈ থাকিম, মই যিমানখিনি জানো। আৰু আপোনালোকে কিবা জানিব লগা থাকিলেও মোৰ নম্বৰত কল কৰিব, মই যিমানখিনি পাৰোঁ আপোনালোকক সহায় কৰিম। আৰু আপোনালোকক যদি যিকোনো ব্ৰিডৰ পাপিও লাগে মোৰ নম্বৰত কণ্টেক্ট কৰিব, নৰ্থ ইষ্টৰ সকলোতে ডেলিভাৰী আছে। আৰু পোৱালি দেখিছে এইকেইটা ফুল হেলডি দেখিছে, জাৰ্মান চেফাৰ্ড এইবোৰ পিয়'ৰ ব্ৰিড পাব উইথ চাৰ্টিফিকেটো পাই যাব লগত, দুটা আছে এতিয়া দেখিছে ফুল হেলডি হয়, ইয়াত দেখিছে কম ইয়াত দেখিছে ফুল হেলডি হয়, খোৱাব আৰু কি আছে। আৰু মই এতিয়া আপোনালোকৰ আগত খোৱা দেখুৱাই দিম, 10 ফুট লৈ লৈছোঁ ষ্টাৰ্টাৰ দেখিছে, ইয়াত দেখিছে আৰু ইয়াত দি দিম মই 10 ফুট ষ্টাৰ্টাৰ হয়, ইয়াত দেখিছে আপোনালোকক দেখুৱাইছোঁ, ইয়াত দেখিছে সিহঁতি ধুনীয়াকৈ ইয়াত খাই আছে, দেখিছে আপোনালোকে আপোনালোকক দেখুৱাবৰ কাৰণে এনেকৈ দিছোঁ। আপোনালোকে পানী তিয়াই পিনে দিব, মই ইয়াত ভিডিঅ' বনাবৰ কাৰণে এনেকৈ দিছোঁ। আৰু কিছুমানে বাৰু এনেকৈ খাই ভাল পায় শুকানকৈ, সিহঁতক শুকানকৈ দিব, সেনেকৈ একো প্ৰব্লেম নহয়। কিন্তু প্ৰায়ভাগ আপোনালোকে কুকুৰবোৰক পানী তিয়াই দিব, যদি পানী তিয়াই তেতিয়া খাব মন নকৰে তেতিয়া শুকানকৈ বোলে দিয়ে, তেতিয়া শুকানকৈ দিব পাৰিব। পানীত তিয়াই পিনে আপুনি কুহুমীয়া গৰম পানী ঢালি এনেকৈ তিয়াই মেলি তাৰপিছত যেতিয়া ফুলি যাব তাৰপিছত ঠাণ্ডা হ'ব যেতিয়া তেতিয়া দি দিলে হৈ গ'ল, অলপ সময় ৰখি। মোৰ লোকেশ্যন আপোনালোকক কৈছোঁহে, এয়া শিৱসাগৰ ডিমৌ এয়া চাৰিআলি দেখিলে, এয়া চাৰিআলি আৰু এয়া মোৰ দোকানৰ এখন বেনাৰখন দেখিব, ইয়াৰ ছাইডতে আছে এয়া মোৰ পেট শ্বপখন দেখিছে, আৰু তাৰ ছাইডতে আছে স্মাৰ্ট পইণ্টখন, আপোনালোকে স্মাৰ্ট পইণ্টখন দেখিলে ইয়াত দেখিছে আপোনাৰ জিঅ'ৰ স্মাৰ্ট পইণ্টখন, আৰু এইপিনে আপোনাৰ মোৰ তাৰ ছাইডতে লাগি আছে দেখিছে এখন পেট শ্বপখন আৰু এয়া স্মাৰ্ট পইণ্ট, বছ ইমানটো চাৰিআলি হৈ গ'ল আপোনালোকে ডিমৌ স্মাৰ্ট পইণ্ট। আৰু এখন এয়া দেখিছে গাড়ী চাড়ী গৈ আছে, গাড়ী চাড়ী গৈ থকা এইটো মেইন হাইৱে হয়। আৰু এয়া বেনাৰখন আপোনালোকে ইপিনৰ পৰা আহিলে এই বেনাৰখন দেখিব, ইপিনৰ পৰা আহিলেও ওলাই আছে বেনাৰখন ৰাস্তা কিনাৰতে দেখিছে। আৰু এয়া মোৰ দোকানখন এয়াই, আৰু এয়া দেখিছে খাই খাই হেক কৰি দিছে, দেখিছে ঠেলা ঠেলিকৈ খাইছে, দেখিছে কি ধুনীয়াকৈ খাইছে। আৰু আপোনালোকক যিকোনো ব্ৰিডৰ পাপি লাগক, গোল্ডেন ৰেটিভাইভাৰ, চিজু, লাচা, যিকোনো ব্ৰিডৰ পাপি লাগিলেও পাই যাব, ভাল ভাল পোৱালি পাব। আপোনালোকে ভাল পোৱালি এটা লওঁ বুলি যদি ভাবিছে তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰক। আৰু নৰ্থ ইষ্টত ডেলিভাৰী আপোনালোকে টেনশ্যন নাই, সকলো জেগাতে ডেলিভাৰী এভেইলেবল আছে, ডেলিভাৰীৰ কাৰণে একো টেনশ্যন নল'ব, দেখিছে কি ধুনীয়া খাই আছে, খোৱাব। আৰু লগত চাৰ্টিফিকেট পাব, পিয়'ৰ ব্ৰিডৰ লাইফ টাইম ব্ৰিড গেৰাণ্টি থাকিব, দেখিছে। আৰু আপোনালোকে মোৰ পৰা লোৱা পাপিবোৰ কিবা যদি ধৰক কেতিয়াবা কিবা প্ৰব্লেম হয় তে মই সেইখিনি গাইডো দিম, আপোনালোকে মোৰ পৰা পোৱালি লৈছে বুলি যে মই পাহৰি যাম সেনেকুৱা নহয়, আপোনালোকে মোক কল কৰিব, মই যিমানখিনি পাৰোঁ মই গাইড দি যাম,
গাইডৰ মতে আপোনালোকে কৰিলে কেতিয়াও মই আশা কৰোঁ কেতিয়াও বেমাৰ আজাৰ পটককৈ নহ'ব বুলি। আৰু ইয়াত দেখিলে সিহঁতি খাই দিলে, খাই মেলি ইয়াত দেখিছে ধুনীয়াকৈ এয়া ফুল হেল্ডি পাপিকেইটা দেখিছে আপোনালোকে কিমান এক্টিভ আছে, কিমান হেল্ডি হয়। আপোনালোকে ভাল পোৱালি হেল্ডি পোৱালি এটা লওঁ বুলি ভাবিছে মোৰ নম্বৰত কণ্টেক্ট কৰিব বচ এয়াই। আৰু এয়া মোৰ লোকেশ্যন হ'ল শিৱসাগৰ ডিমৌ, আপোনালোকে নিজে ওচৰৰ হ'লে নিজে আহি চাবই পাৰিব ইয়াত ডিমৌ দেখিছে একদম হাইৱে কিনাৰতে, আহি নিজে অৰ্ডাৰ কৰিও যাব পাৰে বা ফোনতো কৰিব পাৰে কথা নাই। আৰু এয়া দেখিছে পাপিকেইটা এতিয়া খাই শেষ কৰিলে, ইয়াক আহি দেখুৱাই দিছোঁ এয়া চব প্ৰথমতে দেখুৱাইছিলে এয়া খতম খতম কৰি দিলে আৰু বিচাৰি আছে এয়া হ'ব আৰু অলপ দেৰিকৈ দিব লাগিব, বেছি বেছি দিব নালাগে খানা। মই আপোনালোকক আগতেও কৈছোঁ আপোনালোকে যদি মোক ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেতিয়াহ'লে আপোনালোকে গম পায় কেনেকৈ কি কৰিব লাগে। আৰু প্ৰথম পোৱালি লৈ পিনে গেছৰ দৰৱ খুৱাব লাগে সেইখিনি মই আগতেও কৈছোঁ, আপোনালোকে সেইটো ভিডিঅ' চাব। আৰু পাপি দেখিছে ইয়াতে দেখিছে ফুল হেল্ডি হয়, ইয়াত দেখিছে কি ধুনীয়া দৌৰ মাৰি আছে দেখিছে আপোনালোকে, ইয়াত দেখিছে ইয়াত আহিলে হৈ গ'ল মোৰ চব এয়া। আৰু কেতিয়াবা কাৰোবাৰ ফোন ৰিচিভ কৰিবলৈ টাইমো নহয় কিন্তু মই কল বেক যিমানখিনি পাৰোঁ কৰোঁৱেই, সেইখিনিত আপোনালোকে বেয়া নাপাব যে মই ৰিচিভ কৰিব নোৱাৰিলোঁ। আপোনালোকে হোৱাটছআপত হ'লেও মেছেজ এটা কৰি থ'ব, মোৰ সেইটো নম্বৰতে হোৱাটছআপো আছে যোনটো কল নাম্বাৰ আছে, আপোনালোকে বেয়া নাপাব যে মই কল ৰিচিভ নকৰিলোঁ বুলি। এনেকুৱা নহয় যে কেতিয়াবা ধৰক বিজি থাকোঁ, পাপি খোৱা বোৱা পৰা আদি কৰি সেইখিনি গোটেইখিনি কৰি থাকোঁ, সেইটো কাৰণে কেতিয়াবা দিগদাৰ হয়। আৰু এয়া দেখিছে দেখিছে এক্টিভ পাপি হয়, এনেকুৱা একো প্ৰব্লেম নাই। এয়া দেখিছে এনেকুৱা কোৱালিটি পাবলৈ বহুত টান, আৰু কোৱালিটি ভাল ভাল পাব মোৰ ওচৰত, আৰু লাইফ টাইম বিট গেৰাণ্টিড পাব। আপোনালোকে পোৱালি ল'লে বোলে যে এৰি দিম সেনেকুৱা নহয়, আৰু গাইডখিনি মোৰ পৰা পাবই আপোনালোকে, দেখিছে আপোনালোকে গাইডখিনি মোৰ পৰা পাবই। যিমান আপোনালোকে গাইডখিনি পালেহে ধৰক আপোনালোকে পটককৈ, আপোনালোকে বহুত মানুহ থাকে মানে প্ৰথম পাপি পোহে, তো বহুতে মানে ভালকৈ নাজানে কেনেকৈ কি কৰি ৰখাব লাগিব, বা লেটিং হ'লে লেটিঙৰ দৰৱ কি খুৱাব লাগে কি খুৱাব নালাগে সেইখিনি পটককৈ ডক্টৰৰ ওচৰত নিবলৈ ডক্টৰ অলপ দূৰত থাকে, তেতিয়া যদি সময়মতে দৰৱ চৰবখিনি পায় তেতিয়া বহুত ভাল হয়। আৰু লগতে আপোনালোকৰ যিকোনো জেগাত হওক আপোনালোকে এটা বাজেটৰ ভিতৰত যদি লয়, মই ডগ ফুডৰ পৰা আদি কৰি এছেচৰিজখিনি এইখিনি গোটেইখিনি মই ডেলিভাৰী কৰি দিওঁ ডগ ফুডৰ পৰা, সেইখিনি গোটেইখিনি এটা বাজেটৰ ভিতৰত যদি আপোনালোকে লয় তেতিয়াহ'লে মই ডেলিভাৰী ফ্ৰী কৰি দিওঁ এটা বাজেটৰ ভিতৰত, কিন্তু আপোনালোকে ল'ব লাগিব এটা বাজেটৰ ভিতৰত আপোনালোকে ল'লে হৈ গ'ল। আহ দেখিছে এনেকুৱা এক্টিভ পাপিও আছে, পাপিও আপোনালোকৰ সকলো জেগাতে ডেলিভাৰী হৈ যায়, লগতে আপোনালোকক ডগ ফুডৰ পৰা আদি কৰি কিবা লাগিলেও সেইখিনি এটা বাজেটৰ ভিতৰত যদি লয় সেইখিনি ডেলিভাৰী ফ্ৰী, আপোনালোকে সেইটো একো টেনশ্যন ল'ব নালাগে। আপোনালোকে মোক কল কৰিব আৰু গাইডলাইনখিনি এইখিনি গোটেইখিনি পাবই কেনেকৈ কি কৰিব লাগিব সেইখিনি মোক কল কৰিব। আৰু এয়াই দেখিলে আজি এইকেইটাকে দেখুৱালোঁ, এই দুটাকে দেখুৱালোঁ জামান চাপাৰো, এয়া দেখিলে বহুত ধুনীয়া ধুনীয়া পোৱালি হয় দেখিছে। বছ বন্ধুসকল আজিলৈ মোৰ ভিডিঅ'টো বছ ইমানে কৰোঁ, আৰু আপোনালোকক যিকোনো ব্ৰীডৰ গ'ল্ডেন ৰিটৰাইভাৰ, চিজু, লাচা, ডবামেন, যিকোনো ব্ৰীডৰ পাপি লাগিলে মোৰ নম্বৰত কণ্টেক্ট কৰিব, জাৰ্মান স্পিচ, কালচাৰ স্পিচ, যিকোনো ব্ৰীড লাগে আপোনাক, ৰট হুইলাৰ, আপোনাৰ যেনেকুৱা ধৰণৰ পাপি লাগে সেনেকুৱা মোক কল কৰিলে হৈ গ'ল। আৰু বন্ধুসকল থেংক ইউ।